হ্যালো গাইস, ওয়েলকাম ব্যাক টু মাই চেনেল। মনোহৰ সেনাই প্ৰকাশিত লেখা কবিতা লগে লগে পাবলৈ হ'লে আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে। ইয়াৰ বাবে নতুন নতুন কবিতা অতি সোনকালে পাব পাৰে। আপুনি যদি এতিয়ালৈকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰক আৰু লগতে বেল আইকনে ক্লিক কৰিবলৈ নাপাহৰিব। এতিয়াই মোৰ এই কবিতাখন আৰম্ভ কৰিবলৈ ওলাইছোঁ। কবিতা প্ৰভুৰ ওচৰত সুখ দুখ। দুখ আছে যাৰ, সুখো আছে তাৰ। দুখবিহীন মানুহে পাব নোৱাৰে সুখ। য'ত আছে সুখ তাতে আছে প্ৰভু। প্ৰভুৰ কামত নহ'লে মুক্ত পাবহে অকল দুখ। আদিমসকলে দিছে এটা বাণী, যত্ন কৰিলেহে ৰত্ন পায়। কিয় নুবুজো দুখ কৰিলেহে সুখ পোৱা যায়। মোক মনত কৰি যদি কৰা দুখ, সুখৰ ভঁৰালত পতি থম। দুখ দুখ নকৰি পাব অকল সুখে সুখ। এয়া মোৰ শেষ কথা প্ৰভু।